মাই চ্যানেল প্যারাগন আর্ট এন্ড ক্রাফট। আজি আমি এটা বস্তু শিকিম দে, হোয়াট ইজ সিমেট্রিক্যাল ড্রয়িং। এতিয়া চোৱা, যেতিয়া আমি কিবা এটা বস্তু আঁকো, সেই বস্তুটো অকল অঁকাটোৱেইটো মেইন কথা নহয়, আঁকোটো চাই পেলাই আঁকিলোঁ, কিবা কৰিলোঁ, কিন্তু সেই বস্তুটো কি সেইটোও জনাটো বহুত দৰকাৰী কথা ন। কি বস্তু কৰিছা, কি কৰি কেনেকৈ কৰিছা, সেইটো জনাটো দৰকাৰ। এতিয়া এইটো এইটো ধৰি লৈ আমি আজি সিমেট্ৰিকেল ড্ৰয়িং কৰিছোঁ, মানে এইটো আমি আগতে কোনোবা কোনোবাই মেথছৰ কিতাপত পাইছা এইটো বস্তু। এতিয়া চোৱা, এইফালে যেনেকুৱা এইফালে চেই একেই, একেই এইটো যদি মই এনেকৈ দিছোঁ, এইটো এনেকৈ, এইটো এনেকৈ, এইটো এনেকৈ, হা, তাৰমানে কি হ'ল, যদি মই ধৰি লওঁ মই এইখিনি এখন যদি আইনা ৰাখি দিওঁ, এইখিনিতে আইনা এখন ৰাখি দিলে ইযো যেনেকুৱা এইফালে পৰিব, এইটো একেবাৰে একেই হ'ব লাগিব তেনেকুৱা। বা তোমালোকে সমানে যদি ভাগ কৰি দিয়া, এইটো দুইটা ছাইড একেবাৰে একেই হ'ব লাগিব, সেইটোৱে হৈছে চিমেট্ৰিকেল ড্ৰয়িং। এতিয়া চোৱা, মই এইটো মই কৰি দিছোঁ এটা, এইটো চাই পেলাই তোমালোকে কৰিবা, আৰু এইটো যেনেকৈ মই কালাৰ কৰিছোঁ একেবাৰে একে একে কালাৰ কৰিবা, এই এইটো ছাইডে সৈতে এইটো ছাইড একে কালাৰ, মই তোমালোকে বুজিবৰ কাৰণে আধা কৰি দিয়া নাই। আৰু আৰু এটা চিমেট্ৰিকেল ড্ৰয়িং তোমালোকে নিজে নিজে ভাবি ভাবি কৰিবা, কৰি পেলাই সেইটোও কালাৰ কৰিবা। তাৰপাছতে হ'ল কি, এইটো এতিয়া আমি গম পালোঁ হোৱাট ইজ চিমেট্ৰিকেল ড্ৰয়িং, দেই মনত ৰাখিবা দেই কথাটো। নেক্সট আহি গ'ল কি, হোৱাট ইজ ৰিদম ইন ড্ৰয়িং। এতিয়া ধৰি লওক যেনেকৈ গানত তাল থাকে, নাচত তাল থাকে, তেনেকৈ আমাৰ ড্ৰয়িঙতো তাল থাকে, ৰিদমটো আমাৰ চবতছে চবতে থাকে দেই ৰিদমটো। এতিয়া ধৰি লওক গানৰ তালটো এনেকৈ টিক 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 এনেকৈ গৈ থাকে ন, তেনেকৈ আমাৰ ইয়াতে এইটো ভাগ গ'ল, এইটো ভাগ গ'ল, এইটো ভাগ গ'ল, এনেকৈ এটা এটা সমান সমান ভাগ আমাৰ গৈ থাকে, সেইটো হৈছে ৰিদম। হা, এতিয়া এইটো চোৱা, মই এইখিনি এনেকৈ দিছোঁ, এইখিনি এনেকৈ দিছোঁ, এইটো মোৰ এই এইটো এইটো পাৰ্ট, এইটো পাৰ্ট এনেকৈ একেই, তেনেকৈ কৰি এনেকৈও তোমালোকে এটা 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 এনেকৈ এনেকৈ বেলেগ বেলেগকৈও কৰিব পাৰা। আৰু নতুবা এই দুটা মই কৰিলোঁ এটা কালাৰত, আকৌ দুটা এটা কালাৰ বেলেগ, কিন্তু দুটা দুটা একেলগে, কিন্তু আকৌ এইটো আকৌ ৰিটাৰ্ণ ইয়াত আহিব লাগিব, আকৌ এইটো ইয়াত আহিব লাগিব, ঠিক আছে। বা এনেকৈও কৰিব পাৰা যে বোলে তিনিটা বোলে মই কৰিলোঁ এইটো কালাৰ, এটা মই বেলেগ দিলোঁ, কিন্তু এই তিনিটা যদি কৰিলে এই তিনিটা আকৌ ইয়াত তিনিটা আহিব লাগিব, আৰু এই ইয়াত যিটো দিলে সেইটো আকৌ ইয়াত আহিব লাগিব, বস্তুটো আকৌ এনেকৈ এনেকৈ আহি যাব লাগিব, সেইটো হৈছে ৰিদম। আকৌ এইটো মই যিটো কৰি দিছোঁ এইটো এটাও তোমালোকে কৰিবা, আৰু এটা ৰিদম নিজেও বনাই পেলাই মোক কৰি দিবা, ঠিক আছে।